খুব ভালেই লাগিছে আজি এটা মানে আনন্দ মুহূৰ্তৰ দিন আৰু কলেজখন মানে আমাৰ কি হৈছিলে আমি যিখিনিতে কলেজখন চৰকাৰী হ'লত আমাৰ বহুতখিনি সুবিধা পাম আৰু ছাৰহঁতৰ কাৰণেও ভাল হ'ব শুনিবলৈ ভাল লাগিছে ভাল লাগিছে আজি কি কি ইয়াৰ আয়োজন প্ৰগ্ৰাম কৰা হৈছে আজি ডান্স আছে ডান্স গান এইখিনি আছে মানে হেৰি কৰা হৈছে চেলিব্ৰেশ্যন কৰিছে খুব আনন্দ কৰিলে কি কাৰণ মানে 25 বছৰৰ অপেক্ষাৰ ফলে ইয়া খুব মিঠা বল পাইছোঁ আমি 25 বছৰ অপেক্ষা কৰি আমি যথেষ্ট কষ্ট ভুগিছিলোঁ আৰু সেই কষ্টৰ ফল আমি আজি পাইছোঁ তাৰমানে ইয়াৰ জৰিয়তে আপোনালোকে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া বিত্তমন্ত্ৰী ডাঙৰীয়া আৰু আমাৰ প্ৰমোদ বড়ো ছাৰ এপছৰ কৃপা আছিলে প্ৰেচিডেণ্ট আৰু যিখিনি বি টি আৰ চাইকেল দ্বাৰা তেওঁলোকক খুব মনৰ পৰা ধন্যবাদ দিছোঁ তেওঁলোকৰ কাৰণে আমাৰ এইখিনি আমি এইটো পৰ্যায় পাব সেইকাৰণে আমি খুবেই আনন্দিত আমাৰ মানে মনৰ ভাষা আমি প্ৰকাশ কৰিব নোৱাৰোঁ বিনা বেতনত কাম কৰি আছিলোঁ আজি তাৰে কৰি মাইকীয়া অৱস্থা কেনেকৈ সেইটোতো আৰু বুজাব নোৱাৰা মানে আমাৰ অৱস্থা আৰু ময়ে 20 বছৰ হ'লে বিনা দৰমহাতে আমি ইমানখিনি কাম কৰিছোঁ সেইকাৰণে আমি মাজতে আন্দোলনো কৰিব লগা হৈছে ল'ৰা ছোৱালীখিনিক আমি বহুত কষ্ট দিব লগা হৈছে আমাৰ দ্বাৰা যিখিনি দিব লাগে আমি সেইখিনি দিব পৰা নাছিলোঁ তাৰ বাবে আমি ল'ৰা ছোৱালী ষ্টুডেণ্টখিনিক আমি সময় বিচাৰিছোঁ আৰু এইখিনি পাবৰ কাৰণে আমি হয়তো সিহঁতক অলপ ক্লাছ বয়কট কৰিব লগা হৈছে পইচা বৰ্জন কৰিছোঁ সেইকাৰণে মানে ল'ৰা ছোৱালী ষ্টুডেণ্টখিনিৰ ওচৰত আমি ক্ষমা বিচাৰিছোঁ আৰু এই চাইকেলৰ জৰিয়তে জৰিয়তে যিহেতুকে আমাৰ এইখিনি ইমান ডাঙৰ এটা কাম হ'ল আৰু আমাৰ গোটেইবিলাক মানুহৰ জীৱন নাছিলে সেইকাৰণে আমি অশেষ ধন্যবাদ জনাম এই অনুভৱ সঁচাকৈ ভাষাৰে ব্যক্ত কৰা তাত কাৰণ আমাৰ এই মহাবিদ্যালয়খন আজি যোৱা 25 তাৰিখত হ'ব লাগিছিল ইয়াত সকলো আন্তঃগাঁথনি আছে তৎসত্ত্বেও বিভিন্ন মেৰ পেছত কিন্তু হোৱা নাছিল আৰু আজি যেতিয়া বাজেটত গ্ৰহণ কৰা হৈছে আমি এই ক্ষেত্ৰত পোনপ্ৰথমে আমি এপছটোক আমি ধন্যবাদ দিম আৰু বি টি আৰ চুক্তিকাৰী আটাইবোৰ সংগঠন লগতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় মাননীয় বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱ আমি তেখেতসকলক আমাৰ আন্তৰিক কৃতজ্ঞতা জনাওঁ আৰু অত্যন্ত সুখী এইকাৰণেই যে এই চুক্তি হোৱাৰ ঠিক তাৎক্ষণিকভাৱে আমাৰ এই আমি এই পৰিৱৰ্তন বা এই উপলব্ধি পাইছোঁ আৰু বহুদিনৰ পৰা বঞ্চিত যথেষ্ট অসুবিধা আছিল তাক বুজাব নোৱাৰি ভাষাৰে আৰু যিহেতু এতিয়া এই চুক্তিৰ জৰিয়তে বাজেটত গ্ৰহণ কৰা হ'ল আৰু নামনি অসমত এই মহাবিদ্যালয়ৰ গুৰুত্ব অপৰিসীম সংগীত চিত্ৰশিল্প আৰু ফাইনেন্সৰ যিবিলাক বিষয় আছে সংগীতৰ যিবিলাক বিষয় আছে এইসমূহ উন্নয়ন সাধন বিকাশ প্ৰচাৰ প্ৰসাৰত এই মহাবিদ্যালয়ৰ ভূমিকা অতি গুৰুত্বপূৰ্ণ হ'ব ভৱিষ্যতে আৰু ইতিমধ্যে এই দায়িত্ব আমাৰ পালন কৰা হৈ আহিছে আৰু আমাৰ ইয়াৰ পৰা বিভিন্ন পৰ্যায়ত ছাত্ৰ ছাত্ৰীসকল বিভিন্ন ভাৰতৰ বিভিন্ন ঠাইত আৰু মানে আমি অত্যন্ত সুখী আজি আমাৰ ভাষা বিচাৰি পোৱা নাই আমি আপোনালোকক কি কৰি আমি আমাৰ এই আনন্দ প্ৰকাশ কৰিছোঁ মোৰ নাম থেংক ইউ